আৰক্ষীৰ নামত ধন দাবী কৰা দালালাতক শিৱজাৰৰ পাথৰীঘাট আৰক্ষীয়ে আটক কৰিলে এজন দালালক। আৰক্ষীৰ নামত ধন দাবী কৰি আটক হ'ল দালাল। ধৃত দালালজনৰ নাম আজিজুৰ ৰহমান। পাথৰীঘাট আৰক্ষী চকীৰ অন্তৰ্গত খিলাকুৰি গাঁৱৰ গাঁওৰক্ষী বাহিনীৰ সম্পাদক আছিল আজিজুৰ। পাথৰীঘাট আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া মিণ্টু বৈশ্যৰ নামত বিচাৰিছিল ধন। গোচৰৰ মীমাংসা কৰাৰ নামত বিচাৰিছিল 30,000 টকা। দেওমৰণৈৰ পৰা নৱজিত শৰ্মাৰ ৰিপৰ্ট। হয়, ৰাতিপুৱাই প্ৰায় 8 মান বজাত মোক এজন মানে আমাৰ ভিডিবি হয় ভিডিবি এজনে আপোনাৰ বৰমপুৰ বিজেপিয়ে মোক ফোন কৰিছে। ফোন কৰি কৈছে যে এজন মানুহক, তেওঁ ভিডিবি সেই সদস্যই হয়, তেওঁ সেই মানুহজনক এখন মানুহত পইচা বিচাৰি গৈছিল। পইচা বিচাৰি গৈ তেওঁলোকৰ ঘৰত গৈ এটা কেছৰ কাৰণে তেওঁ যাই কৈছে যে পাথৰীঘাট আই চিয়ে মোৰ কথা কৈছে যে মই পইচা বিচাৰিছোঁ, 30,000 টকা বিচাৰিছোঁ এটা কেছৰ কাৰণে। সেইমৰ্মতে ফোন কৰি লগে লগে মানুহজনক আটক কৰা বুলি কয়। লগে লগে মই পিঅ'লৈ গ'লোঁ। পিঅ'লৈ গ'লে গম পালোঁ যে আমাৰ ভিডিবিৰ এজন কৰ্মকৰ্তাই হয়, তেওঁ সেইকেইটা মানে মোৰ ওপৰত মোৰ নাম বেয়া কৰি কেনে তেওঁ তাতে গৈ মানে তাতে সোমাইছে। সোমাই কেনে সেই মানুহত সোমাই তেওঁৰ নাম আছিল হৃদয় চহৰীয়া। ঘৰত গৈছে কৈছে কি কেছটো মিলাই দিম, মই মিলিম, ছাৰক মই কথা পাতিম, ছাৰে মোক পঠাইছে 30,000 টকা লাগে। সেইটো একচুৱেলি সঁচা কথা গ'লে যিজন দালাল আছিল তেওঁ নিজৰে ভুল হৈছে। তেওঁ তাতে মানে সেই হৈছে, তেওঁ এজন 2 নম্বৰী ল'ৰা মানুহ হয়, কাৰণ যিজন মানুহৰ কৈছে তেওঁ কেছ নাই, ৱাইফে বেলেগৰ নামত কেছ দিছিল, কিন্তু সি ভুলতে মানে দালালি স্বভাৱ আছে, দালাল কৰাৰ কাৰণে তেওঁক গৈছিল, তেওঁৰ লগত পইচা বিচাৰিছে। লাষ্টত মানুহজনে ভয় খাই তেওঁক পইচা দিম বুলিও কৈছিল, কিন্তু স্থানীয় লোকে যেতিয়া খবৰ পালে ক'বা এনেকুৱা 2 নম্বৰ কামছিল, তাক ধৰাৰ লগে লগে সি পলাবলৈ চেষ্টা কৰিছিল। লগে লগে মোক মাতিলে, মাতাৰ লগে লগে মই লগে লগে পাৰ্টিলৈ গ'লোঁ, তেওঁক কৰায়ত্ব কৰিলোঁ, থানালৈ লৈ আহিলোঁ। দালালজনৰ নাম আছিলে আপোনাৰ আজিজুৰ ৰহমান। হয়, মোৰ নামত দালালি কৰিছে, তেওঁ মোৰ নাম কৈ কেনে 30,000 টকা বিচাৰিছে। কথাৰ ক'বলৈ গ'লে মই তেওঁক এই সম্পৰ্কে কোনো কথাও পতা নাই, মই তেওঁক ফোনো কৰা নাই, আৰু লগতে যিজন মানুহৰ ঘৰত কেছ গৈছিল তেওঁৰ নামত কোনো কেছো নাই। তাত আজি আমি ইনকোৱাৰীত মানে গম পালোঁ তেওঁ অলৰেডি আৰু এটা কেছত তেনেকুৱা গৈছে, যাই কেনে আজি গম পাইছোঁ কৈছে কি সীমাৰ কেছ মিলাই দিম বুলি কৈ কেনে তেনেকৈ বেলেগতে মোৰ নাম কোৱা নাছিল বাৰু, মোৰ নাম লৈ পইচা লোৱা নাই, কিন্তু তেওঁ তেনেকৈ দালালি কাৰ্যত বহুতৰ পৰা পইচা লৈ ফুৰে বুলি গম পাওঁ।